हाय सेवा कार्ड नमस्कार खुलम पाई सकुके पुनर्बार मोर यूट्यूब चेनेल टीवा पांडेले स्वागत और आज खूब भल लगे तथा सरकार जी पदक्षेप लैसे अपना गम पाए आज कबादिन आगत खूब चर्चित विषय होते विषय तो चर्चित जे एजन साधारण होमगार्डे 12 कोटी टकार माल जब्द करी खूब डांगर एटा डांगर बिग सक्सेस बुली कब पारि एटु करि देखुवाले तेखेते आरो तेखेते जेतु डिउटीटु पालन करिसे खूब भाल लागिसे प्राउड फील करिसु निजके जे तेखेतक पैसा दियार सर्टे तेखेते पैसा तो नल तेखेते डिउटीटु पालन करिले आजि जुदि आमि साबोले जाउ आजि प्राय डांगर डांगर केलेंकारि लगते प्राय डांगर डांगर आरक्षी प्रशासन लोक सकले जड़ित थकाटो आमि देखिबले पाइछु तेने क्षेत्रत एजन साधारण होमगार्डे एने माने सक्सेसफुल ऑन ड्यूटी निजो ड्यूटी तो कर्तव्य तो पालन करा तो खूब डांगर एटा विषय बुली मैं भावो और तेखेते जितु काम तो करिले तेखेतर जितु सक्सेसफुल जितु सक्सेस तेखेतर आरो तार बाबे आजि तेखेतक अहोम सरकार फालपरा अहोम आरोखिर कनिष्टबल हिसाबे नियुक्ति दिया हुछे मैं तेखेते शुभेच्छा दिसु और लगते अहोम सरकार माननीय मुख्यमंत्री डांगरिया थैंक यू दिसु जे तेखेते खूब भाल एटा पदक्षेप तो ग्रहण करिसे आरो एनेका जेतिया तलर लेभेलर बिखेके मैं तलर लेभेलर कथाय कइसु कारण डांगर डांगर लेभेलर मानुबिलाकटो लेभेलटो बेलेक हो जाय तो जिमान आपनालगे तलर लेभेलर मानुहक सपोर्ट करिबो मैं भाबु आई थिंक अहोम आरक्षी खूब जल्दिये এটা ভাল পজিটিভ এটা নিউজ সকলে পাব কারণ আমি চাও যে আজি কেবাদিন আগত যদি চাবলে খুব বেয়া বেয়া নিউজ আমি পাই আছিলোঁ কিন্তু আজি এজন হোমগার্ডে যিটো কামটো কৰি দিলে তাৰ বাবে আমি খুব মানে অসমবাসীয়ে বা অসম আৰক্ষী ফালৰ পৰা খুব এটা পজিটিভ মেছেজ গৈছে অসমবাসী ৰাইজৰ বাবে তো তাৰ কাৰণে মই অসম চৰকাৰৰ লগতে ডিজিপি ছাৰক খুব ধন্যবাদ দিছোঁ আৰু শুভেচ্ছা দিছোঁ আমাৰ বৰসিং বে দাদালৈ আৰু খুব ভাল লাগিছে তো ইয়ার মাজতো মোৰ নিজৰে নিজৰে কিবা এটা বেয়া লাগি আছে কাৰণ ইয়াৰ কাৰণে বেয়া লাগি আছে মই যোৱা কালি এটা নিউজ চালো তেখেতে লগত একেলগে কৰ্মৰত কৰি থকা হোমগার্ড কেজনমান আছিলে আৰু তেওঁলোকৰ মনৰ ভাৱটো তেওঁলোকে প্ৰকাশ কৰাটো মই দেখিবলৈ পালোঁ হে দেখিবলৈ পাই মানে কিবা এটা বেয়া লাগিছে কাৰণ চাক এটা ডিউটিটো কৰি আছে সকলোৱে থানা যিটো থানা আছিলে তাত সকলোৱে একেলগে ডিউটিটো পালন কৰি আছিলে তেখেতৰ গুড লাগ আছিলে তেখেতে গৈ কেনে মানে যিটো ঠাইত লুকাই সেইটো ঠাইত তেখেতে পালে আৰু বাকীকেইটা পিছফালে চেক কৰি আছিলে এতিয়া কথাটো হ'ল এনেকুৱা তেওঁলোকে বাকীকেইটাও চেকে কৰি আছে কিন্তুকে ডিউটিৰ অন ডিউটি তেখেত তেওঁলোকো মানে চেকে কৰি আছিলে বাট তেওঁলোকৰ বেড লাগ তেওঁলোকে পিছফালে থাকিলে আৰু বৰসিং বে আগত থাকিলে এতিয়া চাওক অকল মই ভাবোঁ যে অকল যে বৰসিং বে অসম আৰক্ষী কনিষ্টবল হিচাপে আজি নিযুক্তি দিয়াৰ লগে লগে যে এটা বিগ সাকসেছ মই তেনেকুৱা নাভাবোঁ যে চাওক এতিয়া কথাটো হ'ল এনেকুৱা একেলগে ডিউটি কৰি থকা আৰু আছে মানে খুব তেওঁলোকৰ কিছুমান বয়স জাম জাম হৈ গৈছে বহুত দিনৰ পৰা কৰি আছে বাট অলৰেডি বৰসিং বে 2003 চনতে মানে হোমগার্ডত জইনিং কৰাৰ পিছতো তেখেতে মানে ইণ্টাৰভিউ মাৰি আছিল তেখেতে সাকসেছ হোৱা নাছিলে আৰু আজি তেখেতে সাকসেছ হৈছে ঠিক তেনেকুৱাই সেই তাত যিসকল হোমগার্ড আছিলে তেওঁলোকেও খুব কষ্ট কৰি আছিলে বাট তেওঁলোকৰ বেড লাক আৰু বেড লাক বুলি ক'ব নোৱাৰি একচুৱেলি কৰিম বুলি পাৰে অসম চৰকাৰে ভাল এটা এতিয়াও ইনিচিয়েটিভ এটা ল'ব পাৰে ভাল এটা পদক্ষেপ ল'ব পাৰে তেওঁলোকক এটলিষ্ট কিবা এটা তেওঁলোকে কিবা এটা দিবলৈ চেষ্টা কৰক অসম আৰক্ষীয়ে বা অসম চৰকাৰে তেতিয়া মানে ভাল হ'ব বুলি মই ভাবোঁ কাৰণ বিষয়টো এনেকুৱা হোৱা নাই যে এতিয়ালৈকে অসম চৰকাৰে এজন কনিষ্ঠ এজন হোমগার্ডত কনিষ্ঠবল হিচাপে নিযুক্তি দিয়াৰ পিছতো মানে 100% মানে প্ৰায় 100% যে তেওঁলোকৰ ছাকচেছ এনেকুৱা মোৰ অনুভৱ হোৱা নাই লগতে প্ৰায় অসমৰ ৰাইজে কৈ আছে যে তেওঁলোককো যদি কিবা এটা দিলে হয় তো মোৰ এটাই অনুৰোধ থাকিব অসম চৰকাৰলৈ বা ডিজিপি মহোদয়লৈ তেওঁলোককো যাতে অলপ চাই কিবা এটা কাৰণ তেওঁলোকৰ মনৰ ভাৱটো আপোনালোকে বুজিবলৈ চেষ্টা কৰক তেওঁলোকেও খুব কষ্ট কৰি আছিল তেওঁলোকেও ভালে ডিউটি কৰি আছিলে বাট তেওঁলোকৰ বেড লাক আছিলে তেওঁলোক সেই বৰসিঙৰ ঠাইত নহ'ল কিন্তুকে মই ভাবোঁ তেওঁলোকো ডিউটি কৰি আছিলে আৰু তেওঁলোকৰ
বোলো মনের ভাবতো অল্প জানিবলে চেষ্টা করো আর কিবা এটা করবলে চেষ্টা করো যাতে সরকার আরক্ষী যাতে 100% সাকসেসফুল হয় বলে মই ভাবো। তো মোর মনোভাব ইমানে আসলে এন্ড আশা করো সরকারে কিবা এটা হিসাবে নিযুক্তি দিবলে চেষ্টা করে। তো ভিডিওটি ভাল লাগলে শেয়ার করে দিব আর সেবা পাঙাই ধন্যবাদ।